আজি আমাৰ ঘৰ দুপৰীয়া আলহী এটা মলুৱা আহি উপস্থিত হলি তাক শুশ্ৰূষা কৰি আছো খাৰে নাহি বিয়া এইটো খা ধুনীয়াকৈ খোৱা দেই মুখত লৈ গ'লগৈ আকৌ আহিবি কেতিয়াবা ভোক লাগিলে দেই এয়া মলুৱা গছৰ ওপৰত বহি পেলাই ধুনীয়াকৈ তাক ফল মূল আৰু বিস্কুট খাবলৈ দিছোঁ খাই আছে বহি পেলাই খাই নাখালি এয়া দুপৰীয়া আলহীলৈ অলপ আগবঢ়াই দিছোঁ বুটমাহ বুটমাহ অলপ তিয়াই থোৱা আছিলে দুপৰীয়া আলহী আহিছে তাক ঘূৰাই নপঠিয়াওঁ বুটখিনি নিবলৈ ধুনীয়াকৈ নামি আহিছে ধুনীয়াকৈ নিবহি এতিয়া বুটখিনি বুট খাইছে দেখি যে এটা এটাকে তেওঁ মানুহে খোৱা দেখি খাই আছে দেখি বৰ ধুনীয়া লাগে জীৱ জন্তু মৰম কৰি এনেও ভাল পাওঁ এটাটাকে বুটলি খেচ ওচৰলৈ যাবলৈ ভয় লাগে খেতে খাই থাকে একো নকওঁ দেই সি ভয়তে এবাৰ মোলৈ চাইছে এবাৰ বুটকেইটা খাইছে আকৌ মোলৈ চাইছে এবাৰ বুটকেইটা খাইছে আকৌ ঘৰৰ কুকুৰজনীয়ে ফুকিছে এইটোও চিন্তা এটা এক খোৱা বস্তুৰ অভাৱত তেনেকৈ ওলাই আহিছে আমি বিভিন্ন সময়ত দেখি থাকোঁ মানে বান্দৰ চান্দৰ আহিলে মানুহে দলিয়াই ফৰ্ম উঠিয়াই নালাগে সেইবোৰ কৰিব চবখন কি হেঁপাহত খাইছে মাজতে মোক ভয়ো খুৱাই একদম দাঁত চাত নিগলে ধুনীয়াকৈ চাই লওক কিবা কওঁ বুলি খোৱা দেই ভোক লাগিলে আকৌ আহিব আকৌ দিম দেই একো নহওঁ তাৰ মোচন চাওকচোন আজিলৈ হৈ গ'ল আকৌ বেলেগ এদিনা আহিবি দেই এনেকৈ জীৱ জন্তুক মৰম কৰিব লাগে সদায় এয়া খাই বৈ পেলাই আকৌ সি উভতিছে যাগে দেই আকৌ আহিবি ভোক লাগিলে কেতিয়াবা পানী নাই নহয় এতিয়া পানী কিহত নি পানী খাবি জানো হে